नमस्कार मैं संजीव नेवार आपलोग मोर यूट्यूब चैनल JGA Computer Education ला स्वागतम जनालो আজি আমি মাইক্रोसॉफ्ट वर्डर पार्ट 2 भागটো আলোচনা কৰিম আমি স্টার্ট বাটনত যাম অল প্ৰগ্ৰামছত যাম মাইক্रोसॉफ्ट অফিস মাইক্रोसॉफ्ट वर्ड খুলিম হেলো মাৰ্জিনটো আমি পেজ লেআউট পেজ টাবত গৈ মিলাই লৈছো 0.12 এটো কম বেছি কৰিব পাৰি 0.12 এটা ফিক্স কৰি ওকে এনে এতিয়ালৈকে আমি এইখিনি হিলিলো এৰি কেনেকৈ কালাৰ কৰে কেনেকৈ সাইজ ডাঙৰ কৰে ইয়াত আৰু কেইটামান আছে দেখাই দিছো সাপোজ লিখিলো JGA Computer Education লিখিলো এটো ডাঙৰ কৰি লৈছো অলপ এডুকেশন তো ওপৰত উঠাই দিব বিচাৰে স্কয়াৰ কৰি দিব তেতিয়াহলে ইয়াত ক্লিক কৰিব নেকি পট যাব এডুকেশন তো ইয়াৰ সাইজটো বেলেগে ডাঙৰ কৰিব পাৰে নেকি আৰু যদি অলপ আনিব বিচাৰে ইয়াত ক্লিক কৰি তলত আনি ল'ব পাৰে দুবাৰ ক্লিক কৰিলে আগৰ নিচিনা হ'ব ইয়াৰ পিছত আমি এটো কপি কেনেকৈ কৰে এটো শিকিম সাপোজ সিলেক্ট কৰিলো সিলেক্ট কৰি কপি কৰিলো এটো কপি হয় শর্টকাটত কন্ট্রোল সি মানে কিবোর্ডৰ পৰা যদি কৰিব বিচাৰে তেনহলে কন্ট্রোল আৰু সি একেলগতে প্ৰেছ কৰিব লাগিব কন্ট্রোল সি ক্লিক কৰিব তাৰ পিছত ইয়াত ক্লিক কৰিব এটো যেটো কাৰ্সৰটো ব্লিংক কৰি আছে এন্টাৰ কৰি তললৈ নমাই আনিব এই কাৰ্সৰটো য'ত থব তাতে JGA Computer Education পেস্ট হ'ব ইয়াত পেস্টত ক্লিক কৰি দিব নেকি আগৰ যদি ক্লিক কৰে নেকি পেস্ট হৈ গৈ থাকিব এবাৰ কপি কৰাৰ পিছত পেস্ট হৈ গৈ থাকিব যদি নালাগে তেনহলে আনডু কৰিব আনডু কৰিলে উঠি যাব সাপোজ এটো কাট কৰিব তাৰ মানে JGA Computer Education তো এটো জায়গাৰ পৰা বেলেগ এটা জায়গালৈ নিব তেনহলে কি কৰিব এটো কাট টু কন্ট্রোল X হয় শর্টকাট কৰিব এন্টাৰ কৰিব কত থব বিচাৰে তাৰ পিছত কন্ট্রোল V মাৰিব বা পেস্ট কৰিব ক্লিক আকৌ আগৰ নিচিনাকৈ আনিবলৈ কন্ট্রোল Z মাৰিব এটো ৰিডু হয় এটো কন্ট্রোল Y আগৰ যিখিনি আমি উঠাইছিলো সেইখিনি আকৌ আহিব এটা আকৌ কন্ট্রোল Z হয় নাকি কন্ট্রোল Z মানে আনডু কন্ট্রোল Y মানে ৰিডু এইখিনি হয় এইখিনি ডিজাইন হয় এইখিনি আপোনালোকে যেটো ডিজাইন দিব বিচাৰে যদি দিব বিচাৰে এতিয়া আমি কি কৰিম সাপোজ ইয়াত লিখিলো আসাম লিখিলো তলত লিখিলো ইন্ডিয়া এতিয়া সাপোজ এই আসাম ইন্ডিয়া তো আমি JGA Computer Education Assam India এতিয়া আমি কি কৰিম ফাইন কৰি চাম ফাইণ্ডত ক্লিক কৰিম শর্টকাট কন্ট্রোল F হয় ক্লিক কৰিব এতিয়া ফাইন হোৱাত আপোনালোকে সাপোজ এটা প্যাৰাগ্ৰাফ লিখিছে প্যাৰাগ্ৰাফৰ মাজৰ পৰা এটা ওয়ার্ড বিচাৰি উলিয়াব লাগে সাপোজ ইয়াত মই এডুকেশন আৰু এটা লিখিছো মই ৰব ইয়াত মই এনেকৈ লিখো এনেকৈ লিখিছো JGA Computer Education ইয়াত personal CPU mouse keyboard আকৌ মাউস লিখিলো মাউসটো মই দুবাৰ লিখিছো এটা ফাইন কৰিম এটা সাপোজ মাউসটো লিখিলো মাউসটো ফাইন কৰিব কম্পিউটাৰে ফাইন নেক্সট কৰিব এইটো ইয়াত বিচাৰি পাইছে আৰু ইয়াত বিচাৰি পাইছে নেকি ইয়াত যদি লাইন লিখা থাকে তেনহলে আৰু লাইন আহিব ফাইন নেক্সট The word has finished searching the document. দুটা জায়গাতে পাইছে গটিকে ওয়ার্ডে ফিনিশ কৰিলে ওকে তাৰপিছত ৰিপ্লেস কৰিব সাপোজ find what mouse replace mouse to replace কৰি কি কৰিব
মনিটৰ লিখিলো ঠিক আছে মনিটৰ লিখিলো ৰিপ্লেচ অল Word has completed its search of the document and has made two replacement দুটা replacement কৰিলে ওকে এটা ইয়াত সব আপোনালোকে ক্লোজ কৰি দেখাইছো এটো মাউস যত লিখিছিল আমি হেতু জায়গাত মনিটৰ আহিলে ঠিক আছে আকৌ যদি ৰিপ্লেস কৰিব বিচাৰে এই মনিটৰটো এই ওপৰত লিখিব লাগিব এটো মই কপি কৰি ললো ৰাইট ক্লিক কৰি কপি কৰিলো ইয়াত ৰাইট ক্লিক কৰি পেস্ট কৰি ললো ইয়াত আকৌ মই মাউস লিখি দিম ৰিপ্লেস অল কৰিব আকৌ মাউস আহিব হলে ঠিক আছে তাৰ পিছত আৰু এটা অপচন থাকে ইয়াত go to মানে ইয়াত যদি কেইবাটাও পেজ থাকে তেনেহলে ইয়াত পেজ নাম্বাৰ লিখিব লাগে মই দেখাই দিছো সাপোজ এটো মই এন্টাৰ কৰিলো এন্টাৰ ইয়াত 2 নম্বৰ পেজ এন্টাৰ হ'ল ইয়াত 3 নম্বৰ পেজ এন্টাৰ হ'ল এটো পেজ 3 of 3 এটো পেজ 2 of 3 এটো পেজ 1 of 3 এটো 1 এটো 1 নম্বৰ পেজ হয় এতিয়া ইয়াত গলো go to যদি মোক 3 নম্বৰ পেজ লাগে 3 নম্বৰ লিখি এন্টাৰ মাৰি এটো 3 নম্বৰ পেজত আহিলে এটো একো লিখা নাই ব্ল্যাঙ্ক আছে আকৌ যদি 1 নম্বৰ যাব লাগে 1 লিখি go to এটো আছে এটো সিলেক্ট হয় সিলেক্ট অল এনেকে মাউস তো ক্লিক কৰি ব্ৰেক কৰিলে সিলেক্ট হয় গোটেইখিনি ইয়াকো সিলেক্ট কৰিব পাৰি সিলেক্ট বা কন্ট্ৰোল এ একেলগত মাৰিলে সিলেক্ট হ'ব ঠিক আছে যদি আপোনালোকে কিবোৰ্ডৰ পৰা এটা লাইন সিলেক্ট কৰিব বিচাৰে তেনহলে কি কৰিব কাৰ্সৰটো ইয়াত থব শিফট প্ৰেছ কৰি ইয়াত ৰাইট ক্লিক কৰিব এৰোটো ৰাইট এৰোটো দিব ৰাইট এৰোটো প্ৰেছ কৰিব এটা লাইন ক্লিক কৰিব এখিনি হোমৰ হয় ইয়াৰ পিছত এখিনি ডিলিট কৰিলো সিলেক্ট কৰি সেন্টাৰ দি দিছো নাম ইয়াৰ পিছত আমি ইনসাৰ্টত যাম ইনসাৰ্টত গলো ইয়াত আমি পিকচাৰ ইনসাৰ্ট কৰিব পাৰো পিকচাৰ ইনসাৰ্ট কৰিবলৈ আপোনালোকে পিকচাৰ এটা অপচন আছে ক্লিপ আৰ্ট আছে সাপোজ মই পিকচাৰত গলো পিকচাৰত গৈ এটা পিকচাৰ আনিলো সাপোজ গলো সাপোজ এই পিকচাৰটোকে লৈছো ক্লিক কৰিলো তা আহিলে এই পিকচাৰটো টেক্সট সেভিংত গৈ আপোনালোকে ইন ফ্ৰন্ট অফ টেক্সট টাইট স্কয়াৰ বিহাইন্ড টেক্সট যিকোনো এটা ল'ব পাৰে যদি টেক্সটৰ ব্যাকগ্ৰাউণ্ডত দিব বিচাৰে তেনেহলে টেক্সটৰ ব্যাকগ্ৰাউণ্ডত দিব বিচাৰে তেনেহলে বিহাইন্ড টেক্সটত ক্লিক কৰিব তাৰপিছত এটো লাহেকে ইয়াত উঠাই দিব এটো টেক্সটৰ ব্যাকগ্ৰাউণ্ডত হ'ল যদি মই আখৰৰ কালাৰটো চেঞ্জ কৰি দিম সাপোজ মই হোৱাইট কৰি দিলো বোল্ড কৰি দিলো আকলা এনেকে সাইজটো ডাউন কৰি দিম এনেকে পিকচাৰটো টেক্সটৰ ব্যাকগ্ৰাউণ্ডত যাব এটো সৰু কৰিব পাৰে ইয়াত ধৰি পেলাই এটো যেটো সিম্বল লিখি আছে এটো এৰো সিম্বল এনেকে ধৰি ওপৰত লৈ যাব লেফট ক্লিক কৰি ওপৰত লৈ যাব এনেকে ইয়াত আপোনালোকে দেখিবলৈ পাব ডাউন কৰি দিছো এটো হৈ গ'ল আপোনালোকৰ পিকচাৰটো ফৰমেটত গৈ পেলাই পিকচাৰটো বৰ্ডাৰ দিব পাৰে পিকচাৰ বৰ্ডাৰ ইয়াত আছে পিকচাৰ বৰ্ডাৰটো এটো ললো কালাৰ ললো বৰ্ডাৰ কালাৰ ৰেড ললো পিকচাৰ এফেক্টস ললো শ্যাডো দিব পাৰে শ্যাডো দিলে রিফ্লেকশন দিব পারে রিফ্লেকশন দিলে গ্লো দিব পারে গ্লো এখানে দিলে গ্লো 3D রোটেশন দিব পারে যদি 3D রোটেশন লয় এনেকুৱাকে দিব পারে যদি উঠাব বিচাৰে তেনেহলে 3D রোটেশনটো নো কৰিব লাগিব নো রোটেশন
3D rotation আগৰ নিচিনাকৈ হ'ব আকৌ যদি দিব বিচাৰে দিব পাৰে 3D rotation অপশ্যন আছে অপশ্যনত যাব সাপোজ মই এটা ললো ইয়াত ওকে কৰিলে ক্লোজ 3D rotation এইখিনি পিকচাৰ শেপস ল'ব পাৰে যদি পিকচাৰটো শেপসটো চেঞ্জ কৰি উঠায় এটা স্কোয়াৰ হৈ আছে সাপোজ মই শেপসটো অলপ চেঞ্জ কৰি দিছো এনেকুৱা কৰি দিছো শেপসটো চেঞ্জ হৈ গ'ল চেঞ্জ হৈ গ'ল শেপসটো আকৌ ক্লিক কৰিলো পিকচাৰটো ফৰমেটত গলো ইয়াকো চেঞ্জ কৰিব পাৰে ৰাউন্ড কৰিব পাৰে এটো দিব পাৰে যেটো পছন্দ হয় এটো ললে হ'ল এটা ললে হ'ল পছন্দৰ মতে টেক্সট to বেলেগ কালাৰ লৈছো ৰেড কৰি দিছো যেটো সৰু হৈ আছে পাৰফেক্ট সাইজ to সৰু হৈ আছে মিলি গ'ল এনেকৈ কৰিব পাৰে পিকচাৰ ইনসার্ট আজি আমি পিকচাৰ ইনসার্ট শিকিলো তো নেক্সট ক্লাছত আমি বেলেগ শিকিম এইটো সেভ কৰিবলৈ ফাইলত যাব এণ্ড গৈ সেভত ক্লিক কৰিব যদি ফোল্ডাৰত সেভ কৰিব বিচাৰে ডেস্কটপত যাব ফোল্ডাৰ এটা বনোৱা আছে JGA কম্পিউটাৰ একেটা নামতে সেভ নকৰিব একেটা নামত সেভ কৰিলে আগৰ যেটো সেভ হৈ আছে হেটো ডিলিট হৈ গ'লে এটো তাত মাৰ্জ হৈ যাব গতিকে এটো বেলেগ এটা নাম দি দিছো পেজ 2 দি দিছো সেভ হৈ গ'ল এটো ক্লোজ কৰিব খুলি চাব ফোল্ডাৰটো এটো পেজ 2 খুলি চাব তেনেকৈ আহিব ক্লোজ কৰিলো আপোনালোকৰ যদি কিবা সুধিবলগীয়া থাকে তেনেহলে কমেন্টত সুধিব কোৱেশ্চন কৰিব আৰু ভিডিওটো যদি চাই ভাল লাগিছে তেনেহলে লাইক শেয়াৰ কৰিব আৰু যদি মোৰ চেনেলত কোনো নতুনকৈ চাই আছে তেনেহলে সাবস্ক্ৰাইব কৰি বেল আইকন